नमस्कार। এই মুহূৰ্তত আন এক খবৰ লৈ আহিছো। গুৱাহাটীৰ মসজিদত ভয়ংকৰ ঘটনা সংঘটিত হৈছে। নিখাৰ ভাগত বেলতলাৰ জামে মসজিদত 15 জনীয়া সন্দেহজনক যুৱকৰ দলে প্ৰৱেশ কৰি নামাজ পঢ়াৰ ঘটনা সংঘটিত হৈছে। প্ৰশ্ন উত্থাপন হৈছে, গুৱাহাটীৰ মাজমজিয়াত থকা এই মসজিদত কোন এই যুৱকৰ দল? আমি জনাই আছো এই মুহূৰ্তত গুৱাহাটীৰ মসজিদত ভয়ংকৰ ঘটনা। নিশাৰ ভাগত বেলতলাৰ জামে মসজিদত 15 জনীয়া সন্দেহজনক যুৱকৰ দল মসজিদত প্ৰৱেশ কৰি নামাজ পঢ়িছে যুৱকৰ দলটোৱে, আৰু নামাজৰ নীতি নিয়মৰ বিসংগতি দেখি স্থানীয় লোকে সোধপোছ জনাইছে আৰু তাৰ পাছত তেওঁলোকৰ পৰিচয় বিচৰাত পলায়নৰ চেষ্টা চলায় যুৱকৰ দলটোৱে। আৰু মসজিদ কমিটিয়ে ইতিমধ্যে কৰায়ত্ত কৰিছে 9 জনকৈ যুৱকক, আৰু বাকীসকল তাৰ পৰা ইতিমধ্যে পলায়ন কৰিছে। তাৰ পাছত বশিষ্ঠ আৰক্ষীক আৰক্ষীয়ে গতাই দিছে যুৱকৰ দলটোৰ এই 9 জনকৈ যুৱকক, আৰু আৰক্ষীয়ে এই সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে। আমি জনাই আছো গুৱাহাটীৰ মাজমজিয়াৰ বেলতলাত এক ভয়ানক ঘটনা সংঘটিত হৈছে। প্ৰশ্ন উত্থাপন হৈছে যে নিশাৰ ভাগত কোন এই যুৱকৰ দল? তাকো এজন দুজন নহয়, 15 জনীয়া সন্দেহজনক যুৱকৰ দল। এক্সক্লুচিভ ভিজুৱেল এই আপোনালোকে প্ৰত্যক্ষ কৰক। এই আপোনালোকে প্ৰত্যক্ষ কৰিছে যে 17 জনকৈ যুৱক এনেদৰে মছজিদৰ ভিতৰত প্ৰৱেশ কৰিছে। নিশাৰ ভাগত এয়া লাইট জ্বলি আছে। নিশাৰ ভাগত স্থানীয় লোকে তেওঁলোকক দেখিছে, আৰু দেখাৰ পাছত তেওঁলোকে যি নামাজ পঢ়াৰটো দেখাৰ পাছত তেওঁলোকে নামাজ পঢ়াৰ নীতি নিয়ম বিপৰীত বেলেগ দেখিছে। অৰ্থাৎ যিদৰে নামাজ পঢ়ে তেনেধৰণে নামাজ পঢ়া তেওঁলোকক দেখা নাই। আৰু কোনে কোন এই যুৱকৰ দল আচলতে এইখিনিত এই প্ৰশ্ন উত্থাপন হৈছে। তাকো নিশাৰ ভাগত নামাজ পঢ়িছে এইসকল লোকে, আৰু নামাজৰ যিসমূহ নীতি নিয়ম থাকে সেই নীতি নিয়মৰ বিসংগতি দেখা পাইছে। তাৰ পাছত স্থানীয় লোকে তেওঁলোকক সোধপোছ কৰিছে, আৰু সোধপোছ কৰাৰ পাছত তেওঁলোকে পলায়নৰ চেষ্টা কৰাৰ পাছতেই যুৱকৰ দলটোৰ 9 জনকৈ যুৱকক কৰায়ত্ত কৰিছে স্থানীয় লোকে। সমাগম হৈছে, এয়া আপোনালোকে দেখিছে, তেওঁলোকে মূৰত টুপি পিন্ধি লৈছে, আৰু তেওঁলোকে তাৰ পাছত মছজিদত প্ৰৱেশ কৰিছে। মছজিদত প্ৰৱেশ কৰিয়ে তেওঁলোকে নামাজ পঢ়িবলৈ আৰম্ভ কৰিছে। কিন্তু তেওঁলোকে এই যিধৰণে নামাজ সাধাৰণতে পঢ়ে, ইছলাম ধৰ্মাৱলম্বী লোকসকলে যেনেধৰণে তেওঁলোকৰ ধৰ্মীয় পাঠ পৰিৱেশন কৰে বা পঢ়ে, তেনেধৰণে কিন্তু তেওঁলোকে পঢ়া নাই। এই নামাজ পঢ়াত তেওঁলোকৰ কিছু বিসংগতি দেখা পোৱা গৈছে। এইখিনিতে প্ৰশ্ন হৈছে যে এই এনেদৰে নিশাৰ ভাগত গুৱাহাটীৰ বেলতলাস্থিত এই জামে মছজিদ, এই জামে মছজিদত আচলতে এই ঘটনা কেনেকৈ সংঘটিত হ'বলৈ পাইছে, বা কোন এই সকল যুৱকৰ দল? এজন দুজন নহয়, 15 জনীয়া বুলি জানিব পৰা গৈছে। তাকো তেওঁলোকে যেনেধৰণে নামাজ পঢ়িছে, এই নামাজ পঢ়াৰ কিন্তু তেওঁলোকৰ ধৰণ কৰণ, যি নামাজ পঢ়াৰ শৈলী বা যি তেওঁলোকৰ নীতি নিয়ম থাকে, ইছলাম ধৰ্মাৱলম্বী লোকসকলে তেওঁলোকৰ যি এই পাঠ ধৰ্মীয় পাঠ তেওঁলোকে পঢ়ে, আৰু তাৰে যুৱককেইজনৰ আলোকচিত্ৰ এয়া আহি পৰিছে। চাওক, এইকেইজন যুৱক আটক কৰিছে, ইতিমধ্যে কৰায়ত্ত কৰিছে, আৰু তেওঁলোক বৰ্তমান বশিষ্ঠ আৰক্ষী থানাৰ জিম্মাত আছে। বশিষ্ঠ আৰক্ষীৰ হাতত গতাই দিছে স্থানীয় লোকে কৰায়ত্ত কৰি, আৰু তাৰে কিন্তু নজনে কৰায়ত্ত কৰিছে, বাকীকেইজন কিন্তু সম্প্ৰতি পলাতক অৱস্থাত আছে। কিন্তু কোন এওঁলোক বৰ্তমানলৈ সেই খবৰ আহি পৰা নাই। এয়া এক্সক্লুচিভ দৃশ্যাংশ, আপোনালোকে প্ৰত্যক্ষ কৰিছে ধৰ্মীয় অনুষ্ঠানত, এটি ধৰ্মীয় অনুষ্ঠানত এনেধৰণে নিশাৰ ভাগত প্ৰৱেশ কৰা ঘটনাক লৈ স্বাভাৱিকতে এক চাঞ্চল্যৰ সৃষ্টি কৰিছে। এটা মন্তব্য আহিছে, প্ৰথমে এবাৰ মন্তব্যটো শুনাই ল'ব বিচাৰিছোঁ। তেনেকুৱাতে প্ৰায় 12-15 জনীয়া গ্ৰুপ এটা মছজিদত এজন দুজনকৈ সোমাই আহিলে। আমি ভাবিলোঁ মছজিদ হয় তো নামাজ পঢ়িব আহিব পাৰে, নামাজৰো সময় হৈছিলে। তেওঁলোকে জোতা চেণ্ডেল খুলিলে, খুলি হাত ভৰি ধুলে, ধুই সন্মুখত আহি থিয় দিলে। তো মই সুধিলোঁ যে আপোনালোকে ক'ৰ পৰা আহিছে? তেওঁলোকে ক'লে যে আমি তিনিচুকীয়াৰ পৰা আহিছোঁ, ফুৰিব আহিছোঁ, নামাজৰ সময় হ'লে গতিকে মছজিদত সোমাইছোঁ নামাজ পঢ়াৰ উদ্দেশ্যে। যেতিয়া নামাজত বহিলে, বহোঁতে আমাৰ দুজনে যেনে দেখা পালে যে তেওঁলোকে ভুল পদ্ধতিৰে নামাজ পঢ়ি আছে, তে আমাৰ অলপ সন্দেহ হৈ গ'ল। নামাজ শেষ হোৱাৰ পাছত আমাৰ ইমাম চাহাবে ক'লে যে যিহেতু পুলিচ প্ৰশাসনৰ পৰা মানে ইনষ্ট্ৰাকশ্যন আছে যে অচিনাকি মানুহ যদি বেছি সংখ্যাত মছজিদত আহে তেওঁলোকৰ পৰিচয় পত্ৰ বিচাৰিব লাগে। তে সেই উদ্দেশ্যে আমাৰ ইমাম চাহাবে তেওঁলোকৰ পৰা পৰিচয় পত্ৰ বিচাৰিলে। তে এজনে তেনেকুৱাতে এজনে মানে থিয় হৈ ক'লে যে হাম আছামিজ নেহি সমস্যা হে আৰু হিন্দী মে বুলিয়ে। তে ইমাম চাহাবে তেখেতৰ পৰা হিন্দীতে মানে আইডেণ্টি প্ৰুফ বিচাৰিলে। বিচাৰোঁতে তেওঁ তৰ্ক বিতৰ্কত লিপ্ত হ'ল ইমাম চাহাবৰ লগত যে ইণ্ডিয়া মে ঘূৰ্ণে কেলি আইডেণ্টি প্ৰুফ চাহিয়ে কিয়া। আইডেণ্টি প্ৰুফ বিচৰাটো কোনো বেয়া কথা নহয়, আমি যিহেতু পৰিচয়ৰ মানুহ আপোনালোকে আৰু ডাঙৰ গ্ৰুপত আহিছে, গতিকে এজনে আইডেণ্টি প্ৰুফ দেখুৱাই দিয়ক, অসুবিধা কি আছে?
তেনেকে কওঁতে মোৰ লগতো তৰ্ক বিতৰ্কত লিপ্ত হলে হৈ তেওঁলোকে মানে মজিদৰ পৰা ওলাই আহিলে। ওলাই আহি দৌৰিলে গেটৰ মুখলৈকে দৌৰি গ'ল। আমিও গ'লোঁ পিছে পিছে গৈ আমি তেওঁলোকক ৰখাব চেষ্টা কৰিলোঁ। তেওঁলোকে ঠেলা হেঁচা কৰি চাৰি পাঁচজনমান আমাক ঠেলি আহিছে, গেট খুলি তেওঁলোকে ওলাই গুচি গ'ল। বাকীখিনিক আমি গেট বন্ধ কৰি ৰাখিলোঁ আৰু আৰু যেতিয়া তেওঁলোক দৌৰা দৌৰি কৰিলে আমাৰ অলপ সন্দেহ হৈ গ'ল যে দৌৰিলে কিয়, আইডেণ্টিটি বিচাৰিলেতো মানুহ দৌৰিব নালাগে। তেওঁ যদি সৎ উদ্দেশ্যলৈ মজিদত প্ৰৱেশ কৰিছে তেতিয়াহ'লেতো পৰিচয় বিচাৰিলে দৌৰাৰ কোনো অৰ্থ নাথাকে। যেতিয়া পুলিচে সোধা পোছা কৰিলে তেতিয়া আমি গম পালোঁ যে তেওঁলোক আচলতে মুছলিম কাষ্টৰ নহয়, আদাৰ কাষ্টৰ হয়। এতিয়া কথাটো হ'ল আদাৰ কাষ্টৰ মানুহ আহিব পাৰে মজিদত, সৎ উদ্দেশ্যলৈ আহিব পাৰে, নামাজ পঢ়িব পাৰে বা মজিদত প্ৰৱেশ কৰিব পাৰে, কোনো বাধা নাই। কিন্তু কথা হ'ল তেওঁলোক দৌৰিলে কিয় আৰু কি উদ্দেশ্যলৈ তেওঁলোক আহিছিলে মজিদত, মজিদত প্ৰৱেশ কৰিছিলে বা তেওঁলোকৰ মানে উদ্দেশ্যটো কি আছিলে, শান্তি সম্প্ৰীতি বিনষ্ট কৰাৰ উদ্দেশ্য আছিলে নে কি আছিলে, সেইটো আমি পুলিচক তেওঁলোকক হেণ্ড অভাৰ কৰিছোঁ। নজন পুলিচে লৈ গৈছে। এতিয়া আৰক্ষীৰ ওচৰত আমাৰ এটাই দাবী, তেওঁলোকৰ পৰিচয় উদ্ধাৰ কৰক আৰু তেওঁলোকৰ উদ্দেশ্যটো জানিবলৈ চেষ্টা কৰক যে তেওঁলোকে কি উদ্দেশ্য লৈ মজিদত প্ৰৱেশ কৰিছিলে, তেওঁলোকৰ উদ্দেশ্যটো কি আছিলে, সেই বস্তুটো আমি জানিব বিচাৰোঁ। কৈছে যে এটা সময়ত কেইবাজনীয়া যুৱকৰ দলটোৱে তেওঁলোকে মছজিদত প্ৰৱেশ কৰিছে আৰু মছজিদত প্ৰৱেশ কৰাৰ পাছতেই দেখা পাইছে, যিহেতু তেওঁলোকৰ এটা নীতি এটা নিয়ম আছে যে অধিক যদি লোক এনেধৰণে মছজিদত প্ৰৱেশ কৰে তেন্তে এই প্ৰৱেশ কৰাৰ সময়ত তেওঁলোকৰ পৰিচয় পত্ৰ মছজিদ কমিটিয়ে বিচৰাটো তেওঁলোকৰ নীতি নিয়মৰ ভিতৰত। গতিকে এনেধৰণে মছজিদৰ কৰ্তৃপক্ষই যেতিয়া এজন এজনকৈ 15 জনীয়া যুৱকৰ দলটো প্ৰৱেশ কৰিছিলে তেতিয়া মছজিদ কমিটিয়ে তেওঁলোকৰ পৰিচয় পত্ৰ বিচাৰিছিলে আৰু তেওঁলোকে কৈছে যে পৰিচয় পত্ৰ বিচৰাৰ পাছতে তেওঁলোক মছজিদৰ পৰা পলাবলৈ তেওঁলোকে চেষ্টা কৰিছিলে আৰু পলোৱাৰ পাছত কিন্তু তেওঁ ইজনৰ পিছত সিজনকৈ যেতিয়া তেওঁলোক পলাই গুচি গ'ল, পলোৱাৰ পাছত তেওঁলোকে নামাজো পঢ়িলে, মছজিদত প্ৰৱেশ কৰি তেওঁলোকে নামাজো পঢ়িলে। তাৰপাছত মছজিদ কমিটিয়ে যেতিয়া তেওঁলোকৰ পৰিচয় পত্ৰ বিচাৰিলে, অৰ্থাৎ আইডেণ্টি প্ৰুফ বিচৰাটো তেওঁলোকৰ মছজিদ কমিটিৰ এটা নীতি নিয়মৰ ভিতৰত আৰু এই নীতি নিয়ম তেওঁলোকে বান্ধি লৈছে বা তেওঁলোকৰ নীতি নিয়ম তাত বান্ধি লোৱা হৈছে গতিকে দেখা পোৱা গৈছে। গতিকে এনে নীতি নিয়ম থকাৰ পাছত তেওঁলোকে মছজিদ কমিটিয়ে সোধাটো স্বাভাৱিক, কিয়নো আচলতে কিয় আৰু কোন হয় তেওঁলোক, তেওঁলোকৰ পৰিচয় কি, এইটো পৰিচয় জনাটো বা পৰিচয় সোধাটো স্বাভাৱিক কথা। গতিকে স্বাভাৱিক কথাৰ কাৰণে তেওঁলোকে সুধিছিলে আৰু সোধাৰ পাছত কিন্তু এইসকল যুৱকে তাৰ পৰা পলাবলৈ চেষ্টা কৰিছিলে, নামাজো পঢ়িছে আৰু নামাজ পঢ়াৰ পাছত তেওঁলোকে পলাবলৈ চেষ্টা কৰিছে। পলোৱাৰ পাছত যেতিয়া তেওঁলোকে পলাবলৈ চেষ্টা কৰিছে, পলাবলৈ লওঁতে এজন এজনকৈ পলাবলৈ লওঁতে 9 জনক ইতিমধ্যে তেওঁলোকে কৰায়ত্ত কৰিছে স্থানীয় লোকে। কৰায়ত্ত কৰাৰ পাছত তেওঁলোকক ইতিমধ্যে বশিষ্ঠ আৰক্ষী থানাত তেওঁলোকক গতাই দিয়া হৈছে। আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে। তাৰপাছত দেখা পোৱা গৈছে বাকী যিকেইজন যুৱক কিন্তু বৰ্তমানেও পলাতক অৱস্থাত আছে। এক ভয়ংকৰ ঘটনা বুলি ক'ব লাগিব, প্ৰশ্ন উত্থাপন হয় এইখিনিতে, কিয়নো এটা ধৰ্মীয় অনুষ্ঠানত যিটো অনুষ্ঠানত নীতি নিয়মৰ বহিৰ্ভূত যি কাৰ্য হৈছে আৰু তেওঁলোকে অভিযোগ উত্থাপন কৰিছে, তেওঁলোকে কৈছে যে এই যুৱককেইজনৰ নামাজ পঢ়াৰ কিন্তু যি নীতি নিয়ম, সেই নীতি নিয়ম কিন্তু সাধাৰণ নামাজ পঢ়াৰ নীতি নিয়মৰ বাহিৰত আৰু তাৰ ফলশ্ৰুতিৰে তাৰ পৰিপ্ৰেক্ষিততে তেওঁলোকে কৈছে যে তেওঁলোক ইছলাম ধৰ্মৰ বা ইছলাম সম্প্ৰদায়ৰ যুৱক নহ'বও পাৰে। আচলতে ঘটনাটো এনেধৰণেও হ'ব পাৰে যে তেওঁলোক কি ইছলাম ধৰ্মৰ নহ'বও পাৰে বুলি তেওঁলোকে অভিযোগ উত্থাপন কৰিছে বা তেওঁলোকে জনাইছে। আৰু তাৰ পাছত দেখা পোৱা গৈছে যিসমূহ যেনেধৰণে ইছলাম ধৰ্মাৱলম্বী লোকসকলে নামাজ পঢ়ে, যেনেধৰণে নামাজ পঢ়ে, সেই নামাজ পঢ়া এওঁলোকে নাই, যাৰ বাবে সৰব হৈ উঠিছে আৰু তেওঁলোকৰ প্ৰশ্ন উত্থাপন কৰিছে, আতংকিত হৈছে, কিয়নো নিশাৰ ভাগত এনেদৰে আচলতে মছজিদৰ ভিতৰত এনেদৰে প্ৰৱেশ কৰি এই সন্দেহজনক যুৱকৰ দলটোৱে কিয় প্ৰৱেশ কৰিছিলে। এক ভয়ংকৰ খবৰ বুলি ক'ব লাগিব, গুৱাহাটীৰ মাজমজিয়াত এই ঘটনা সংঘটিত হৈছে। মছজিদত প্ৰৱেশ কৰিছে 14 জনীয়া যুৱকৰ দল আৰু তাৰ পাছত স্থানীয় লোকে সোধপোছ কৰাৰ পাছত তেওঁলোকে পলাবলৈ চেষ্টা কৰিছে আৰু ইতিমধ্যে মছজিদ কমিটিয়ে 9 জনক কৰায়ত্তও কৰিছে। কৰায়ত্ত কৰাৰ পাছত তাৰে এই 15 জনৰ 9 জন কৰায়ত্ত কৰি বাকী 6 জন পলাতক অৱস্থাত আছে আৰু এই 6 জন পলাতক অৱস্থাত থকা আটাইকেইজন এতিয়া বৰ্তমান তেওঁলোক কোন বা ক'ত আছে সেয়া জানিব পৰা হোৱা নাই। আচলতে ঘটনা কি হৈছিল, সতীৰ্থ বিৰাজ উপস্থিত আছে, পোনে পোনে বিৰাজৰ ওচৰলৈ যাব বিচাৰিছোঁ। ছাব্বিছ
জানুয়ারী গণরাজ্য দিবস আর গণরাজ্য দিবসের প্রাক্ষণত গুয়াহাটী মহানগরীর মসজিদ দেখবলে পাওয়া গেছে এটা কুটাখাতর আশঙ্কা। আর মই বর্তমান উপস্থিত আছো গুয়াহাটী মহানগরীর বেলতলার জামে মসজিদত। আর এই বেলতলার জামে মসজিদতে যাওয়া নিশা প্রায় ১৩ জনীয় একটা দুর্বৃত্তর দলে, একটা সন্দেহজনক যুবকর দলে এই মসজিদ প্রবেশ করেছিল। এই পথমে মোর আছে ক্যামেরা পার্সন ধনজিৎ। ধনজিৎক দেখাবর অনুরোধ জানাইছো সামগ্রিক পরিবেশ। এইটো হয়েছে বেলতলার জামে মসজিদ। আর বেলতলার জামে মসজিদত যাওয়া নিশা এটা ১৩ জনীয় যুবকর দলে সন্দেহজনকভাবে মসজিদের ভিতর প্রবেশ করেছিল আর মসজিদ নামাজ পড়েছিল। কিন্তু নামাজের নীতি নিয়মের বিসঙ্গতি দেখি যেটা পরিচালনা মসজিদ উপস্থিত লোক সকলে যেটা সোধা পোছা করেছিল আর পরিচয় বিচারিছিল তেতিয়াই তেওঁলোকে পলায়নের চেষ্টা করেছিল। আর মসজিদ উপস্থিত থাকা লোক সকলে তার ১৩ জনের ভিতর ৯ জন যুবকক সন্দেহজনক যুবকক আটক করবলে সক্ষম হয়। আর ইতিমধ্যে বশিষ্ঠ থানাত এই সন্দর্ভত গোচর রুজু করেছে আর ১৩ জনের ভিতর ৯ জনক আটক করবলে সক্ষম হয়েছে আর ৪ জন ইতিমধ্যে পলায়ন করেছে মসজিদেরপরা। মানে পুনর্বার জানাইছো এইটো হয়েছে বেলতলা মহানগরীর কি মহানগরীর বেলতলার জামে মসজিদ। আর এই জামে মসজিদের ভিতর দৃশ্য দেখা পাচ্ছে আর এই মসজিদের ভিতরতে প্রবেশ করে প্রায় ১৩ জন যুবকর দলে সন্দেহজনক যুবকর দলে নামাজ পড়েছিল রাতির ভাগত। আর নামাজ পড়ি থাকার সময় মসজিদ উপস্থিত থাকা লোক সকলে যেতিয়া উপর সন্দেহ উপজে আর পরিচয় বিচারে এতিয়াই বহু তর্ক বিতর্কত লিপ্ত হয় আর মসজিদেরপরা পলায়ন করবলে চেষ্টা করে। এয়া এই দৃশ্য হয়েছে মহানগরীর বেলতলার জামে মসজিদের দৃশ্য, যেহেতু কাইলৈ গণরাজ্য দিবস। আর গণরাজ্য দিবসের প্রাক্ষণত গুয়াহাটী মহানগরীর মসজিদত কুটাঘাতর আশঙ্কা করা হয়েছে। আর যাওয়া নিশা সেই ঘটনা সংঘটিত হয়েছে বেলতলার জামে মসজিদ। আর আমার সঙ্গে আছে মসজিদ পরিচালনা সমিতির সম্পাদকর লগতে বিষয়ববীয় উপস্থিত আছে, তেওঁলোকৰপৰা পোনে পোনে আমি জানিবৰ কাৰণে চেষ্টা কৰিম আসলে ঘটনাটো কি হৈছিল। আসলে যোৱা নিশা যেহেতু এটা যুবকৰ দল আপোনালোকৰ মসজিদত প্রবেশ কৰিছিল, সন্দেহজনক যুবক কি আসলে ঘটনাটো কি হৈছিল সবিশেষ জনাব। হয়, প্রায় সন্ধিয়া ৭:৩০ বাজিছিল, আমি আহিছিলোঁ নামাজের কারণে। তেনেকুৱা সময়তে দুই এজনকে প্রায় ১৫ জনীয় যুবকৰ দল এটা মসজিদত প্রবেশ করে কৰি তেওঁলোকে জোতা চেণ্ডেল খুলি গৈ হাত ভৰি ধুয়ে। ধোৱাৰ পাছত মই সুধিলোঁ যে আপনাদের কোর পাইছে, তো কলে যে আমি তিনচুকিয়ার আইসো আর ফুড়ব আইসো, নামাজের সময় হয়েছে গতি মসজিদ আইসো নামাজ পড়ব কারণে। তো ভাল কথা, মসজিদ সকলে নামাজ পড়ব পড়ে, তাত কারো অসুবিধা মানে বাধা নাই আহিব পারে। তো ভিতর প্রবেশ করলে নামাজ পড়ার সময়ত নামাজের মানে বিসঙ্গতি অল্প আমি দেখা পালো। দেখা পাওয়ার পাছত নামাজের পিছত আমার ইমাম সাহেবে তখনকলেরপা পরিচয় বিচারে, পরিচয় পত্র যেহেতু থানারপা ইনস্ট্রাকশন আছে যে যদি অধিক সংখ্যাত মানে বাহিরের মানুষ মসজিদ গোট খায় পরিচয় পত্র বিচারিব লাগে আর সন্দেহ থাকলে থানাত জানাব লাগে। তো পরিচয় পত্র বিচারতর মাজের এজনে থিয় হয়ে পেলায় মানে হিন্দিতে কলে যে হামতো আসামিজ নেই সমস্যা হ্যাঁ আপ হিন্দি মে বলি। তো ইমাম সাহেবে হিন্দিতে পরিচয় পত্র বিচারে, বিচারতে মানে অকান এগ্রেসিভ হয়ে গেল যে ইন্ডিয়া মে ঘুরনে কে লিয়ে আইডেন্টি প্রুফ কিউ চাই। তো মই কলো যে মই হিন্দিতে কলো যে আপলোক আনজান আদমি হ্যাঁ মসজিদ মে আয়া হ্যাঁ ইতনা জাদা কোয়ান্টিটি মে আয়া হ্যাঁ আপলোক, তো আইডেন্টি দিখা দিছে, আইডেন্টি দিখা নাই আপক কিয়া প্রবলেম হ্যাঁ তেনেকলে তেওঁলোকে উঠি মানে ভিতরপা দৌড় মারিলে। দৌড় মারাত আমিও পিছিয়ে পিছিয়ে গলো, তো আমি গেটখন বন্ধ করেছিলাম কিন্তু গেট খুলি আমাক ঠেলা এসা করে প্রায় ৪-৫ জন পলাই গুছি গল। তেতিয়া আমার সন্দেহ হয়ে গেল যে তেওঁলোকে আসলে কিবা কুটাঘাটর পরি কনপলা লই আমার মসজিদত প্রবেশ করেছিল নাকি, যেহেতু সম্মুখত আপনার গণতন্ত্র দিবস ২৬ জানুয়ারি। তো সেইকাৰণে আমাৰ সন্দেহটো মানে অধিক বেছি হৈ গ'ল। তো বাকীবিলাকক আমি তেনেকৈ গেট বন্ধ কৰি আবদ্ধ কৰি ৰাখি তেওঁলোকক সোধা পোছা কৰিলোঁ। কৰাত আমি গম পালোঁ যে তেওঁলোক আচলতে ইছলাম ধৰ্মী নহয়, তেওঁলোক মানে আদাৰ বেলেগ ধৰ্মৰ মানুহ তেওঁলোক। তেতিয়া আমাৰ অলপ মানে সন্দেহটো বেছি হৈ গ'ল, আৰক্ষীৰ লগত যোগাযোগ কৰিলোঁ, থানাত ফোন কৰিলোঁ, পুলিচ আহিলে, আহি তেওঁলোকক সোধা পোছা কৰা হ'ল। পুলিচে সুধিলে আমিও সুধিলোঁ, প্ৰথমতে ইছলাম ধৰ্ম বুলি কৈ আছিলে, লাহে লাহে যেতিয়া সোধা পোছা কৰা হ'ল তেতিয়া তেওঁলোকে মানে কথাখিনি স্বীকাৰ কৰিলে যে তেওঁলোক আচলতে আদাৰ কাষ্টৰ হয় আৰু তিনচুকীয়াৰপৰা নহয় অসমৰ বিভিন্ন জিলাৰপৰা তেওঁলোক আহিছিলে, কোনোবা বঙাইগাঁৱৰপৰা কোনোবা তেজপুৰ এনেকৈ মানে বিভিন্ন জিলাৰপৰা আহিছিলে। অৱশেষত আমি তেওঁলোকক আৰক্ষীক হস্তান্তৰ কৰিলোঁ আৰু থানাত এজাহাৰ দাখিল কৰিছোঁ, তেওঁলোকক ৰাতি লৈ গৈছে পুলিচে, ৯ জন ধৰিছিলোঁ। তেওঁলোকে কোনো নিশ্চিত কাৰণ ক'ব পৰা নাই কিন্তু আমাৰ সন্দেহ হৈছে তেওঁলোকে কুটাঘাটৰ পৰিকল্পনা লৈ মসজিদত প্ৰৱেশ কৰিছিলে। কুটাঘাট হয়তো কিবা সংঘটিত কৰিলেহেঁতেন, হয়তো আমাৰ ধৰ্মৰ মানুহখিনি বা আমাৰ মসজিদৰ কিবা ক্ষতি হ'লহেঁতেন, নহ'লে হয়তো আমাক মানে কিবা এটা হল ঠেকত পেলোৱাৰ কাৰণে তেওঁলোকে কিবা এটা পৰিকল্পনা কৰি পেলাই মসজিদত প্ৰৱেশ কৰিছিলে। কিমানজন আছিলে?
টোটেলটো তেওঁলোকৰ 15 জন আছিলে বাকিখিনি পলাই গ'ল 9 জনক আমি আবদ্ধ কৰি ৰাখিলোঁ তেওঁলোক এজা বহিষ্কাৰ এজাৰ দাখিল কৰিছোঁ ৰাতি তেওঁলোকক লৈ গৈছে পুলিচে আমিও গৈছিলোঁ গৈ এজাৰ দি আহিলোঁ তেওঁলোকক থানাতে ৰাখিছে এতিয়া বাকিখিনি আমি পুলিচৰ ওপৰত এৰিছোঁ তেওঁলোকে সঠিক তথ্যটো উদ্ঘাটন কৰক তেওঁলোকৰ পৰিচয় উদ্ধাৰ কৰক আৰু লগতে তেওঁলোকে কি উদ্দেশ্য লৈ মজিদত প্ৰৱেশ কৰিছিলে নিশ্চয় তেওঁলোকৰ অসৎ উদ্দেশ্য আছিলে নহ'লে পৰিচয় বিচাৰিলেতো কোনো মজিদৰ পৰা পলাব নিবিচাৰিব বা দৌৰি পলাই নাযাব তেওঁলোকৰ হয়তো অসৎ পৰিকল্পনা আছিলে কিবা কুটাঘাটৰ পৰিকল্পনা আছিলে যাৰ কাৰণে তেওঁলোকে দৌৰি পলাই গুচি গ'ল গতিকে আমি আৰক্ষীকো দাবী জনাইছোঁ পুলিচ প্ৰশাসনক দাবী জনাইছোঁ সত্যটো উদ্ঘাটন কৰক আৰু অসমৰ মানুহে জানক তেওঁলোকৰ উদ্দেশ্যটো কি আছিলে আৰু ইয়াৰ জৰিয়তে মই অসমৰ বাকী জনসাধাৰণক অলপ সচেতন হ'বলৈ আহ্বান জনাম যিহেতু পৰিৱেশ পৰিস্থিতি খুবেই সচেতন মানে ছিৰিয়াছ হৈ আছে গতিকে আৰক্ষীয়ে সত্য উদ্ঘাটন কৰক আৰু অসমৰ ৰাইজক জনাওক নিশ্চিতভাৱে এয়া পুনৰবাৰ জনাইছোঁ এয়া হৈছে বেলতলা জামে মছজিদৰ দৃশ্য আৰু বেলতলা জামে মছজিদত নিশা প্ৰায় 15-জনীয়া এটা যুৱকৰ সন্দেহজনক যুৱকৰ দলে প্ৰৱেশ কৰিছিল আৰু প্ৰৱেশ কৰি যুৱকৰ দলটোৱে নামাজ পঢ়িছিল আৰু যেতিয়া মছজিদৰ উপস্থিত লোকসকলে যেতিয়া তেওঁলোকৰ পৰিচয় বিচাৰিলে যিহেতু তেওঁলোকক নামাজৰ বিসংগতি দেখিবলৈ পোৱা গৈছিল নীতি নিয়মত বিসংগতি দেখিছিল যেতিয়া পৰিচয় বিচাৰিছিল কিন্তু পৰিচয় বিচৰাত তেওঁলোকে ৰহস্যজনকভাৱে পলায়নৰ চেষ্টা কৰে আৰু পলায়নৰ চেষ্টা কৰাৰ সময়তে উপস্থিত মছজিদৰ লোকসকলে তেওঁলোকৰ ভিতৰত 9 জনক আটক কৰিবলৈ সক্ষম আৰু ইতিমধ্যে বশিষ্ঠ আৰক্ষীক তেওঁলোকক গতাই দিছে আৰু বশিষ্ঠ থাকে থানাত এখন এজাহাৰ দাখিল কৰা হৈছে এতিয়া আৰক্ষী তদন্ততে ওলাই পৰিব আচলতে কি উদ্দেশ্য বা কি উদ্দেশ্য হাতত লৈ সেই যুৱকৰ দলটো বেলতলাৰ জামে মছজিদত প্ৰৱেশ কৰিছিল বুজিছে